नमस्कार, स्वागत जानाइछो अपनी चाय आछे प्राइम टाइम 18 स्टूडियोत मई गीताश्री प्रतिभावान नंदिता खेरवाय इतिया दिशहारा पितृ मातृ এই দুখর দিনতো আঘাত প্রাপ্তর বাবে সহায় বিচারিবলৈ নাপাহরিলে কিন্তু নন্দিতার মাতৃয়ে। দুখনি মাতৃ উঠি অহা জিয়রীক হেরুয়াই নিঃস্ব হয়ে পড়ছে এইগৰাকী মাতৃ। যোৱা চাৰিদিনে এবুকু দুখ অনিশ্চয়তা কঢ়িয়াই চকুৰ পানীও শুকাই গৈছে তেওঁৰ। তথাপি তেওঁ দৃঢ়। হেৰাই যোৱাজনী গলি, জীয়ৰীৰ লগতে আঘাতপ্ৰাপ্ত হোৱা আন দুজনৰ বাবে সহায়ৰ হাত জোৰ কৰিলে তেওঁ। মোৰ ছোৱালীক গ'ল যেতিয়া গ'লে আৰু তাইকটো বিচাৰিলে নাপাওঁ। কিন্তু আমাৰ যিজন ককাইদেউ আৰু যিজনী ভতিজা কাটিছিলে তেখেতলোকৰ বিষয়েও যাতে ৰাইজে অকণমান সহায় কৰি যে তেওঁলোককো আৰোগ্য কৰে তাকে বিচাৰিছোঁ আৰু। এতিয়া ছোৱালীজনী ভাল হেৰিটো বিচাৰিছোঁ, দুখীয়া শাস্তি পোৱাটোকে বিচাৰিছোঁ আৰু। হয়, ৰাজ্য কপাই যোৱা এটা নৃশংস ঘটনাৰ ভুক্তভোগী তেওঁ। এটা নৰপিশাচৰ দাৰঘাপত মূৰত আঘাতপ্ৰাপ্ত হৈ ডিব্ৰুগড়ৰ এখন ব্যক্তিগত চিকিৎসালয়ত কেইবাদিনো ধৰি মৃত্যুৰে যুঁজি ভাগৰি পৰা নন্দিতা শইকীয়াৰ মাতৃ তেওঁ। বুধবাৰে বিয়লি অহা দুঃখবৰটোৱে ঢকুৱাখানাৰ কাঠবাৰীৰ ঘৰখনলৈ কঢ়িয়াই আনিলে এক অদ্ভুত শীতলতা। গাঁওখনৰ মানুহবোৰ খবৰ ল'বলৈ ভাগি আহিছে, কিন্তু কাৰো মুখত যেন মাত নাই। কোনে কাক কি ক'ব? এক অব্যক্ত ক্ষোভত ভিতৰি ভিতৰি গুজৰি গুমৰি আছে সকলো। মূৰে কপালে হাত দি পিৰালিত বহি পৰিছে প্ৰয়াত নন্দিতা শইকীয়াৰ পিতৃ। সেই নৰপিশাচক যাতে এই পৃথিৱীৰ পৰা আৰু তেনেকুৱা কোনোদিনে কোনেও নকৰে তেনেকুৱা এটা শিক্ষা দিলে মানে ভৱিষ্যতলৈকে সকলো নিৰাপদ হ'ব। সকলোৰে এটাই দাবী, দৃষ্টান্তমূলক শাস্তি দিয়ক নৰপিশাচটোক। নন্দিতাই শেষ হওক আৰু যাতে আমাৰ মাজৰ পৰা কোনো এনেকুৱা মেধাৱী ছাত্ৰী বা এনেকুৱা অসমত বৰ্বৰ ঘটনা নহওক, তালিবানী ঘটনা নহওক, আমি সকলোৱে সৰ্বত্ৰে গৰিহণা দিছোঁ। আৰু আমি ভনীজনী নেদেখাজনৰ ওচৰত ভনীজনী আত্মাই যাতে চিৰশান্তি লাভ কৰে আৰু দুখীয়া যাতে শেষ দুখীয়া যাতে এটা মৃত্যুদণ্ড পাব পাৰে। আনহাতে বুধবাৰে বিয়লিয়ে নন্দিতা শইকীয়াৰ নশ্বৰ দেহ অনা হয় ঢকুৱাখনালৈ। বৃহৎ সমদলেৰে মৃতদেহ মৰিধল মহাবিদ্যালয়লৈ অনাৰ পিছত সৃষ্টি হয় অভাৱনীয় পৰিস্থিতিৰ। নিশাই সম্পন্ন কৰা হয় অন্ত্যেষ্টিক্ৰিয়া। ঢকুৱাখানাৰ পৰা মন বিকাশ বৰগোহাঁই আৰু সঞ্জীৱ লাহনৰ ৰিপৰ্ট, News 18, অসম নৰ্থ ইষ্ট। পৰৱৰ্তী খবৰলৈ আগবাঢ়িম। কোভিড কাৰ হ'ব কাৰ নহ'ব তাৰ তালিকা ঈশ্বৰে বনায়, এই মন্তব্য কৰিছে ৰাজ্যৰ এগৰাকী দায়িত্বশীল মন্ত্ৰীয়ে। কোভিড সকলোৰে নহ'বও পাৰে, ইয়াৰ ব্যাখ্যা দিবলৈ গৈ মন্ত্ৰীগৰাকীয়ে ক'লে তেওঁ লগ পোৱা এগৰাকী বৃদ্ধাৰ কাহিনী। মন্ত্ৰীৰ কাহিনী। মাজনিশা গৈ থাকোঁতে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে ৰাজপথত দেখা পালে এগৰাকী দৰিদ্ৰ 90 বছৰীয়া বৃদ্ধা। কালি মই ৰাতি প্ৰায় 12টামান বজাত উলুবাৰী পাৰ হৈছিল। তাত পুলিচৰ আছে, পুলিচৰ হেৰি তো তাত দেখিছোঁ প্ৰায় 90 বছৰীয়ামান দুখীয়া এগৰাকী আইতা তাত এনেকৈ বহি আছে।
বৃদ্ধাক দেখা পাই মন্ত্রী কি করিলে মন্ত্রী পাটোয়ারিয়ে কলে সকলরে কোভিড নহয় রাজপথত বহি থাকিলেও কোভিড নহয় কোভিড প্রকৃতি সৃষ্ট ঈশ্বৰৰ কম্পিউটাৰতহে হেনো কোভিড কাৰ হ'ব কাৰ নহ'ব তাৰ লিষ্ট ঠিক কৰা হৈছে এইগৰাকী ৰাজ্যৰ দায়িত্বশীল মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ সেইকাৰণে প্ৰকৃতিয়ে নিৰ্ধাৰণ কৰিছে যে এইটো কোভিড মই পঠালোঁ আৰু অমুক অমুক অমুকৰ হ'ব আৰু অমুক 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 তেওঁলোকে পৃথিৱীৰ পৰা মই লৈ আহিম এখন লিষ্ট তেওঁৱে বনাইছে তেওঁৰ কম্পিউটাৰৰ পৰাহে এইবিলাক হৈ আছে এইটো আমাৰ মেন মেড কম্পিউটাৰৰ পৰা হোৱা নাই কাৰণ ভগৱানৰ কম্পিউটাৰটো হ'ল ছুপাৰ কম্পিউটাৰ গতিকে সেই ছুপাৰ কম্পিউটাৰ গোটেই পৃথিৱীত কোভিড নামৰ এটা 2% মৰ্টেলিটি এটা ভাইৰাছ আহি গৈ ইয়াত আৰু ভাইৰাছটো আহিলে কি হ'ব তাতে কাৰ কাৰ হ'ব ভগৱানৰ ছুপাৰ কম্পিউটাৰত আছে মন্ত্ৰী পাটোৱাৰীৰ খং উঠিছে বিশ্ব স্বাস্থ্য সংস্থাৰ ওপৰত ঔষধ কি হ'ব পাটোৱালৰ কামেতো বৈজ্ঞানিক গৱেষণা কৰা এইটো এটা সৰু ভাইৰাছ এই সৰু ভাইৰাছটোত য'ত 2% মৰ্টেলিটি তাৰ ঔষধ আজিলৈকে কিয় উলিয়াব পাৰে অৱশ্যে নিজৰ কথাৰ বাবে বিতৰ্ক নকৰিবলৈ আহ্বান জনাইছে মন্ত্ৰী পাটোৱাৰীয়ে এইটো কথা বাদ দিয়ক সেইটো কথা নুসুধো আপোনাৰ কণ্ট্ৰভাৰ্চিৰ কথা নক'ব হা মই আপোনাৰ মই কথাটো ক'ব বিচাৰিছোঁ যে আজি ঔষধে ওলোৱা নাই উত্তর গুয়াহাটির পর রন্ত বৈশ্যর সহযোগত ব্যুরো রিপোর্ট নিউজ 18 নর্থ ইস্ট মন্ত্রী পীযূষ হাজরিকাৰ কনভয়ৰ অথন্তৰ বোকাত সোমালগৈ মন্ত্ৰীৰ গাড়ী বাক্সাৰ গোবৰ্ধনাত গৰাখহনীয়া অঞ্চল পৰিদৰ্শন কৰিবলৈ অহা মন্ত্ৰী পীযূষ হাজরিকা আৰু মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ কনভয়ত লাগিল অথন্তৰ কৰ্ণৰ ৰথৰ চকা মেদিনীয়ে গ্ৰাস কৰা দি বোকাই সাৱতি ধৰিলে মন্ত্ৰী পীযূষ হাজৰিকা আৰু ৰঞ্জিত দাসৰ কনভয়ৰ বাহনৰ চকা চবেই ঠেলিছে জোৰ দিছে লগত যোৱা নিৰাপত্তাৰক্ষীয়েও বিলাই বিপত্তিৰ চিকাৰ হৈ মাজ ৰাস্তাতে থমকিবলগীয়া হ'ল মন্ত্ৰী পীযূষ হাজৰিকা আৰু ৰঞ্জিত দাস বাক্সাৰ গোবৰ্ধনাত গৰাখহনীয়া অঞ্চল পৰিদৰ্শন কৰিবলৈ গৈ পৰিদৰ্শনস্থলী পোৱাৰ আগতেই এইদৰে দুই মন্ত্ৰী সন্মুখীন হ'ল অথন্তৰৰ আজি মিনিষ্টাৰ আহিছে বুলিয়ে বনাইছে ইমান দিনতো বনোৱা নাছিলে ৰাস্তা অৱস্থাটোতো গ'লে নদীখনৰ অৱস্থাই কি হৈছে নদীয়ে যে গৰাখহনীয়া কবলত পৰি ইমান গাঁও ঘৰ গুচি গ'ল 2004 চনৰ পৰা আজিলৈ কোনো হেৰি আজি মিনিষ্টাৰ আহিছে সেইবুলি ইমাৰ্জেঞ্চি কাম কৰিছে এইটো ৰাস্তাটো যাৰ কাৰণে আজি গাড়ী ফাঁচি আছে ইয়াতে ইমান দিন কিন্তু চকু দিয়া নাছিল স্থানীয় ৰাইজৰ মতে আগৰে পৰা কান্ধাৰ নাছিল মন্ত্ৰী আহিব বুলি ততাতৈয়াকৈ মেৰামতি কৰিছিল পথছোৱা আৰু তাৰেই পৰিণতি এই লটি ঘটি মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশী নিউজ 18 অসম নৰ্থ ইষ্ট দুৰ্নীতিৰে অগাধ ধন সম্পত্তি আহৰণ কৰি জালত পৰা ধুবুৰীৰ পূৰ্বৰ অতিৰিক্ত উপায়ুক্ত চাইবৰ ৰহমানক লগত লৈ তদন্তকাৰী দলে চলাইছে অভিযান এটা এটাকৈ উন্মোচিত হৈছে চাইবৰৰ বিশাল সম্পত্তিৰ তথ্য বৃহস্পতিবাৰে বিভিন্ন প্ৰান্তত চলিল অভিযান দুৰ্নীতিগ্ৰস্ত চাইবৰ ৰহমানৰ সম্পত্তিৰ তথ্য বিচাৰি বৰপেটাত মুখ্যমন্ত্ৰীৰ বিশেষ তদাৰকী শাখাৰ দল নামে বেনামে অগাধ সম্পত্তিৰ বাহাৰ গঢ়া ধুবুৰীৰ পূৰ্বৰ অতিৰিক্ত উপায়ুক্ত তথা বৰ্তমানৰ শাখা উন্নয়নৰ উপ সচিব চাইবৰ ৰহমানৰ বৰপেটাৰ কয়াকুচিস্থিত ঘৰত অভিযান চলিল বৃহস্পতিবাৰে
পুৱাৰে পৰা ছয়বৰ ৰহমানৰ ঘৰত মুখ্যমন্ত্ৰীৰ বিশেষ তদাৰকী শাখাৰ দলে তালাচী চলায়। আয়োতকৈ 95% অধিক সম্পত্তি আহৰণ, বিভিন্ন স্থানত অস্থাৱৰ আৰু স্থাৱৰ সম্পত্তি ক্ৰয় আদি কেইবাটাও অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে ছয়বৰ ৰহমানক। মঙলবাৰে গুৱাহাটীৰ পৰা গ্ৰেপ্তাৰ কৰা ছয়বৰ ৰহমানে 100 কোটিৰো অধিক মূল্যৰ ভূমি ক্ৰয় কৰিছিল বিভিন্ন প্ৰান্তৰ 89টা স্থানত। 2002 চনৰ পৰা 2021 চনলৈকে নিজৰ উপৰিও দুগৰাকী পত্নীৰ নামত ক্ৰয় কৰিছিল এই ভূমি। মুখ্যমন্ত্ৰীৰ বিশেষ তদাৰকী শাখাৰ অনুসন্ধানত পোহৰলৈ আহিছে ছয়বৰ ৰহমানৰ বৰপেটা গুৱাহাটীৰ লগতে বিভিন্ন স্থানত বিশাল সম্পত্তি থকাৰ কথা। ধুবুৰী জিলাৰ অতিৰিক্ত উপায়ুক্ত হিচাপে কৰ্মৰত অৱস্থাতেই সম্পত্তিৰ পাহাৰ গঢ়িছিল ছয়বৰ ৰহমানে। গুৱাহাটীতো ছয়বৰ ৰহমানৰ কেইবাঠাইতো আছে কোটিটকীয়া অট্টালিকা। উল্লেখ্য যে ছয়বৰৰ পত্নী মীনাক্ষী ৰহমানে বিগত বিধানসভা নিৰ্বাচনৰ সময়ত AIUDFৰ প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল। সেই সময়টোৰ পত্নীৰ নিৰ্বাচনী প্ৰচাৰৰ নামত সৰুক্ষেত্ৰী সমষ্টিত ছয়বৰ ৰহমানে বৃহৎ পৰিমাণৰ ধন খৰচ কৰিছিল। বৃহস্পতিবাৰে মুখ্যমন্ত্ৰীৰ বিশেষ তদাৰকী শাখাৰ দলে ছয়বৰৰ কয়াকুচিস্থিত বাসগৃহত তালাচী চলোৱাৰ লগতে আন আন স্থানতো সম্পত্তিৰ সন্ধানত তালাচী চলোৱাৰ সম্ভাৱনা আছে। বৰপেটাৰ পৰা নিৰঞ্জন দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ব্ৰেকিং নিউজ। লখিমপুৰত আৰক্ষীয়ে কৰিবলগীয়া হ'ল এনকাউণ্টাৰ। গুলীবিদ্ধ হৈছে দুৰ্ধৰ্ষ ডকাইত আজহাৰ আলী। আৰক্ষীক আক্ৰমণৰ চেষ্টা কৰিছিল আৰু আৰক্ষীক আক্ৰমণ কৰি পলায়নৰ চেষ্টা কৰিছিল আজহাৰে। ঠিক তেতিয়াই আৰক্ষীয়ে হাতত অস্ত্ৰ তুলি ল'বলগীয়া হ'ল। আৰক্ষীৰ হাতত ব্লেডেৰে কটাৰ চেষ্টা কৰাৰ অভিযোগ আনিছে আৰক্ষীয়ে আৰু পলায়ন কৰিবলৈ লওঁতে আৰক্ষীৰ গুলীচালনা লখিমপুৰৰ বগী নদী কুলাবালিত সংঘটিত হৈছে এই ঘটনাটো। পুনৰ স্বাগতম জনাইছোঁ। আপুনি চাই আছে প্ৰাইম টাইম 18। পৰৱৰ্তী খবৰ। স্কুল কলেজ কেতিয়া খুলিব হয়তো বিভিন্নজনৰ মনত এই প্ৰশ্নটো আছে। ছেপ্টেম্বৰৰ প্ৰথম সপ্তাহৰ পৰা আৰম্ভ হ'ব উচ্চতৰ মাধ্যমিক, স্নাতক আৰু স্নাতকোত্তৰৰ চূড়ান্ত বৰ্ষৰ পাঠদান। পুনৰ এবাৰ জনাইছোঁ, ছেপ্টেম্বৰৰ প্ৰথম সপ্তাহৰ পৰা আৰম্ভ হ'ব উচ্চতৰ মাধ্যমিক, স্নাতক আৰু স্নাতকোত্তৰৰ চূড়ান্ত বৰ্ষৰ পাঠদান। ভেকচিন প্ৰাপ্ত শিক্ষাৰ্থীয়েহে শ্ৰেণীলৈ অহাৰ অনুমতি লাভ কৰিব, শিক্ষা বিভাগে অনুমতি দিব আৰু কাইলৈৰ পৰা আৰম্ভ হৈ যাব 5 ছেপ্টেম্বৰৰ ভিতৰত সকলো শিক্ষকৰ টীকাকৰণৰ অভিযান। যিহেতু মুখ্যমন্ত্ৰীয়ে ইতিমধ্যে ঘোষণা কৰিছিল কালিৰ দিনটোতে যে শিক্ষকৰ টীকাকৰণৰ ওপৰত যথেষ্ট গুৰুত্ব আৰোপ কৰা হৈছে আৰু সকলোৱে যাতে 5 ছেপ্টেম্বৰৰ ভিতৰত শিক্ষক দিৱসৰ পূৰ্বে যাতে 2টা ড'জ ল'ব পাৰে সেয়া ব্যৱস্থা কৰা হৈছে। শিক্ষকৰ টীকাকৰণৰ অভিযান অধিক তীব্ৰতৰ কৰি তোলা হ'ব, তৎপৰতাৰে অধিক আৰম্ভ কৰা হ'ব আৰু 31 আগষ্টৰ ভিতৰত শিক্ষা বিভাগৰ বাবে জাৰি কৰা হ'ব নতুন SOP। কেবিনেট বৈঠকৰ পিছত আজি মন্তব্য কৰিছে শিক্ষামন্ত্ৰী ডাঃ অনুজ পেগুৱে। অহা ছেপ্টেম্বৰ মাহৰ প্ৰথম সপ্তাহতে আমাৰ হায়াৰ ছেকেণ্ডেৰীৰ চূড়ান্ত বৰ্ষ, ডিগ্ৰীৰ চূড়ান্ত বৰ্ষ আৰু বিশ্ববিদ্যালয়ৰ প্ৰাক স্নাতক চূড়ান্ত বৰ্ষৰ শ্ৰেণীসমূহ আৰম্ভ হ'ব। ইয়াৰ কাৰণে সকলো ছাত্ৰ ছাত্ৰীয়ে প্ৰথমটো ভেকচিন বাধ্যতামূলক আৰু তেওঁলোকে প্ৰথমটো ভেকচিন লোৱাৰ লগে লগে দ্বিতীয় ভেকচিন লোৱাৰ কাৰণেও নিৰ্দিষ্ট এটা সময়ৰ ভিতৰত নিৰ্দিষ্ট তাৰিখত তেওঁলোকে দ্বিতীয় ভেকচিনটো ল'ব লাগিব আৰু তাৰ কাৰণে তেওঁলোক দায়বদ্ধ থাকিব লাগিব। শিক্ষক কৰ্মচাৰী তেওঁলোকেও ভেকচিনেশ্যন সম্পূৰ্ণ কৰিব লাগিব। হোষ্টেলসমূহ, ছাত্ৰাবাস, ছাত্ৰীনিবাসসমূহো খুলি দিয়াৰ কাৰণে কেবিনেটে মত পোষণ কৰিছে। তাৰ কাৰণে কিন্তু হোষ্টেলসমূহৰ কাৰণে 2টা ভেকচিন বাধ্যতামূলক। আৰ পি শৰ্মা আহিছে, নিজকে বাঘ আখ্যা দি আহি ক'লে টাইগাৰ জিন্দা হে। লগতে আৰ পি শৰ্মাই ব্যাখ্যা দিলে 2021 চনত কংগ্ৰেছৰ বিপৰ্যয়ৰ কাৰণ কি আছিল বাৰু। আজমল পুত্ৰৰ বাবে সীমিত আসনত সন্তুষ্ট হ'বলগীয়া হ'ল মহাজোঁটৰ বিগ ব্ৰাদাৰ কংগ্ৰেছ, দাবী কৰিছে এই ধৰণে আৰ পি শৰ্মাই। মই সিংহ নহয়, মই বাঘ। 4-5টা সিংহ মেলি চিকাৰ কৰে, বাঘে অকলে কৰে। মই এনে জেনেৰেলি লাইন বুলি নকওঁ, মই বাঘ বুলি কওঁ। কিয় এটা কথা হ'ল, লাইনে 3-4জন মিলি মাৰে। হাতীয়ে জেৰাফল যিটো মাৰিব লগা হয় বা মহক মাৰি 3-4টা মিলি, কিন্তু বাঘে অকলে মাৰে। আৰ পি শৰ্মা আহিছে, নিৰ্বাচনৰ পিছত প্ৰথমবাৰলৈ মুখ খুলিছে প্ৰাক্তন সাংসদ আৰ পি শৰ্মাই। আহিয়েই কৈছে টাইগাৰ জিন্দা হে। আই এম এ টাইগাৰ, অফ টাইগাৰ জিন্দা আৰু।
সৌসিদিনালৈকে নিজকে বিজেপি বুলি চিনাকি দিয়া আৰ পি শৰ্মা এতিয়া হাৰে হিমজুৱে কংগ্ৰেছী। 2021ৰ নিৰ্বাচনৰ পূৰ্বে বহু ঠাইত কংগ্ৰেছ মহাজোঁটে দিছপুৰৰ মচনত দখল কৰিব বুলি দাবী কৰিছিল আৰ পি শৰ্মাই। পিছে আৰ পি শৰ্মাৰ সপোন সফল নহল, বিপৰ্যয়ৰ সন্মুখীন হল কংগ্ৰেছ দল, পৰাজয় বৰণ কৰিলে আৰ পি শৰ্মায়ো। আৰ পি শৰ্মাৰ দাবী, বদৰুদ্দিন আজমল নেতৃত্বাধীন AIUDFৰ মিত্ৰতাই আছিল কংগ্ৰেছৰ বিপৰ্যয়ৰ মূল কাৰণ। আৰ পি শৰ্মাই সমগ্ৰ দুখ ঠেলিলে বদৰুদ্দিন আজমলৰ বিধায়ক পুত্ৰ আব্দুৰ ৰহিম আজমলে দিয়া দুটা বিশেষ ভাষণলৈ। 22 মাৰ্চ, স্থান যমুনামুখ। লুঙি দাড়ি টুপিৰ চৰকাৰ হ'ব বুলি ভাষণত কৈছিল আজমল পুত্ৰই। লগে লগে বিজেপিৰ আই টি চেলে ইছ্যু কৰি প্ৰভাৱিত কৰিলে ভোটাৰক। আৰ পি শৰ্মাৰ দাবী, এই ভাষণে ভোট ভাঙিলে কংগ্ৰেছৰ। মোৰ ব্যক্তিগত মতামত হ'ল, আমাৰ বিপৰ্যয়ৰ কাৰণ হ'ল AIUDFL এলায়েন্স, আৰু বিশেষকৈ 22 তাৰিখে আজমল ডাঙৰীয়া ল'ৰাই মাৰ্চৰ 22 তাৰিখ ৰাতি সন্ধিয়া ইয়াত যমুনামুখত যোনটো ভাষণ দিলে, এইবাৰ দাড়ি লুঙ্গি টুপি চৰকাৰ হ'ব, তালা চাবি আমাৰ হাতে থাকিব, এইটো থাৰ্ড ফেজত পুৰা এফেক্ট কৰিব। ইয়াৰ পিছতো পুনৰ আজমল পুত্ৰই ভৱানীপুৰত দিয়া একে ভাষণৰ বাবে ভোট ভাগিল কংগ্ৰেছৰ। ভৱানীপুৰ খৰ্গেশ্বৰ তালুকদাৰ প্ৰথম শ্বহীদ দিৱস হৈছিলে অসম আন্দোলনৰ, এটা চেণ্টিমেণ্টেল ইছ্যু অসমীয়া জনগণত আছেই, জনসাধাৰণ আছেই, তাক গৈ সেই পুণ্যভূমি সেই শ্বহীদৰ ভূমিত গৈ যেতিয়া ক'লে যে দাড়ি লুঙ্গি টুপি চৰকাৰ হ'ব, তালে যে আমাদের হাতে থাকবে, এটা 2 এপ্রিল দিন আছে, এটা থার্ড ফেজত পুরো এফেক্ট করি। থার্ড ফেজ ফেজত আপনার 39 জন আসনের ভিতর প্রায় 25-26 জন আসন হিন্দু বেল্টত আসলে মেজর কারণ বিপর্যয়। নির্বাচনত কংগ্রেসের বিপর্যয়ের কারণ ব্যাখ্যা করে উঠি এরি অহা পুরনি দলটির কথা আর সতীর্থ রাজেন গোহাঁই আর রমেন ডেকাক উদ্দেশ্যে আর পি শর্মায় কলে। রমেন ডেকা রাজেন গোহাঁইর মর্যাদা লাঘব হৈছে। ডেকা আৰু গোহাঁয়ে ল'ব নালাগিছিল পদবী, সতীৰ্থৰ প্ৰতি এই কথা কৈ আৰ পি শৰ্মাই ক'লে, মই বাঘ, মই হোৱাহেঁতেন নল'লোহেঁতেন এনে পদবী। ৰাজেন গোহাঁই ডাঙৰীয়াটো মন্ত্ৰী, কেন্দ্ৰীয় মন্ত্ৰী হৈ চাৰিব নেকি যাব নালাগিছিল, গভৰ্ণমেণ্ট কেবিনেট মন্ত্ৰী হ'বলৈ চেণ্ট্ৰেল মন্ত্ৰী আছিলে। 2 নম্বৰ ৰমেন ডেকা ডাঙৰীয়াক মই হ'লে নল'লো হৈ সেই পষ্টবিলাক। 2 বাৰ এম পি, লোকসভা স্পীকাৰ হোৱা, নেশ্যনেল ছেক্ৰেটেৰী হোৱা মানুহ আকৌ কয় যে ভাইচ চেয়াৰমেন বা ভাইচ প্ৰেচিডেণ্ট বা চেয়াৰমেন হ'ব, এইটো হ'বা নিদিয়ে, সঁচাকৈ কৈছোঁ। AI আৰ পি শৰ্মা। আৰ পি শৰ্মাৰ পৰা আমি জানিব বিচাৰিছিলোঁ এৰি অহা ঘৰখনলৈ উভতি যাব নেকি নিজকে ৰাজনীতিৰ বাঘ বোলা আৰ পি শৰ্মাই। চাওক, মোৰ মায়ে কৈছিলে এবাৰ এৰি দিয়া বস্তু কোনদিন ঘৰত নাহিলে, যিমানে ভাল পালেও যিমানে ভাল হ'লেও, আনকি তোর যদি মিসেস হব ডিভোর্স দি দিয়া কেতিয়াবা, যিমান ভাগ পালেও যিমান পিছত গৈ প্ৰেম হ'লেও তাক ঘৰলৈ ঘূৰাই নাই নেকি, কিয় ঘৰ ধ্বংস হ'ব তোর, এবাৰ এৰি দিয়া বস্তু মই কোনদিনা ঘূৰি নাচাওঁ। ৰাজু বৰুৱাৰ ৰিপৰ্ট, News18, অসম নৰ্থ ইষ্ট। সেয়া আছিল আৰ পি শৰ্মাৰ স্পষ্ট মন্তব্য। বিগত বিধানসভা নিৰ্বাচনৰ পৰা মহাজোঁটত আৰম্ভ হোৱা মহাজোঁট এতিয়া ক'ৰবাত তুংগত উঠিছে গৈ নেকি, এনেবোৰ প্ৰশ্ন উত্থাপন হৈছে। এইবাৰ তৃণমূল কংগ্ৰেছীৰ প্ৰবল দাবীত AIUDFৰ সৈতে থকা মিত্ৰতা ভংগ কৰিবলৈকে আগবাঢ়িছে কংগ্ৰেছ। 15 ছেপ্টেম্বৰৰ ভিতৰত AICCৰ সাধাৰণ সম্পাদক তথা অসমৰ দায়িত্ব থকা জিতেন্দ্ৰ সিং আহিলে পৰ্যালোচনা কৰি আনুষ্ঠানিকভাৱে ভংগ কৰিব কংগ্ৰেছে AIUDFৰে থকা মিত্ৰতাক। অৱশ্যে কংগ্ৰেছৰ সৈতে থকা মিত্ৰতা ভংগ নকৰি মিত্ৰতা অব্যাহত ৰখাৰ পক্ষতে আছে AIUDF। AIUDFৰে মিত্ৰতাই কি দিলে কংগ্ৰেছক? আজমলৰ AIUDFৰে মিত্ৰতাৰ ভংগৰ দিশত কংগ্ৰেছ বৃহস্পতিবাৰে এই ইংগিত দিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। ৰাজীৱ ভৱনত বৃহস্পতিবাৰে সাংবাদিকৰে হোৱা বাৰ্তালাপত ভূপেন বৰাই ক'লে, মহাজোঁটৰ বহু নেতাই মহাজোঁটৰ ধৰ্ম পালন কৰা নাই, বহু নেতাই চৰকাৰৰ প্ৰশংসাত পঞ্চমুখ হৈছে। আজি মহাজোঁটৰ একাংশ নেতাই
কেইজনমান নেতাই বিজেপিৰ সপক্ষে যিদৰে কথা বতৰা কবলৈ আৰম্ভ কৰিছে, এইটো মহাজোঁটৰ ধৰ্মত আঘাত দিছে। আৰু যিসকলে মহাজোঁটৰ ধৰ্ম ৰক্ষা কৰিবলৈ চেষ্টা নকৰিব তেওঁলোকৰ লগত একেলগে কাম কৰা আমাৰ দিগদাৰ আছে। মহাজোঁটৰ ধৰ্ম এইউডিএফৰ নেতাই পালন কৰা নাই বাবে এতিয়া হেনো কংগ্ৰেছৰ তৃণমূল পৰ্যায়ৰ পৰা শীৰ্ষ নেতালৈকে ক্ষুব্ধ হৈ উঠিছে। এই কথা সাংবাদিকক জনালে ভূপেন বৰাই। দলৰ আমাৰ দলৰ তৃণমূল পৰ্যায়ৰ পৰা শীৰ্ষ পৰ্যায়লৈকে তুমুল মানে প্ৰতিক্ৰিয়া হৈছে। দলৰ শীৰ্ষ নেতৃত্ব, আমাৰ ৰাজ্যিক নেতৃত্ব, জিলাৰ নেতৃত্ব, মই যিবিলাক জিলালৈ গৈছোঁ, তেখেতসকলে তীব্ৰ প্ৰতিক্ৰিয়া দিছে। এ আই ডি এফৰ একাংশ নেতাই কৰা চৰকাৰৰ প্ৰশংসাক লৈ কংগ্ৰেছে পৰ্যালোচনা কৰিব। ইয়াৰ বাবে অসমলৈ আহি আছে এ আই চি চিৰ সম্পাদক জিতেন্দ্ৰ সিং। 15 ছেপ্টেম্বৰৰ ভিতৰত অসমলৈ আহিব জিতেন্দ্ৰ সিং। জিতেন্দ্ৰ সিঙৰ উপস্থিতিত অনুষ্ঠিত হ'বলগীয়া পৰ্যালোচনা সভাতেই এ আই ডি এফৰে মিত্ৰতা ভংগ হোৱাৰ সম্ভাৱনা। কথাটো স্পষ্ট নকৰিলেও বৃহস্পতিবাৰে তাৰেই ইংগিত দিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। অহা 15 ছেপ্টেম্বৰ ভিতৰত যিখন সভা হ'ব তাত আমি কথাখিনি গুৰুত্ব সহকাৰে আলোচনা কৰিম। কাৰণ দলৰ নেতাকৰ্মীৰ আৱেগ অনুভূতি সন্মান জনাই আমি আহি থকা দিনত সিদ্ধান্ত ল'ব লাগিব। আৰু এইটো কথা সত্য যে মহাজোঁটৰ একাংশ নেতাই আমাৰ মহাজোঁটৰ ধৰ্ম ৰক্ষা কৰি চলা নাই। ইপিনে কংগ্ৰেছে মিত্ৰতা ভংগ কৰিব বিচাৰিলেও এ আই ডি এফে কংগ্ৰেছৰ সংগ ত্যাগ কৰিবলৈ বিচৰা নাই। আমি চৰকাৰৰ নীতি, ভুল নীতি আমি খুদ্দাৰ সমালোচনা কৰিছোঁ, জোৰদাৰভাৱে আমি সমালোচনা কৰিছোঁ। তেখেতক হয়তো কোনোবা মিছগাইড কৰাৰ চেষ্টা কৰি আছে। ছয়ৰ পৰা আমি ইলেকশ্যন খেলি আছোঁ, ছয়ত আমি ইলেকশ্যন খেলিছোঁ, 11ত আমাৰ বিধায়ক হৈছে, 16ত আমাৰ বিধায়ক হৈছে, 21ত আমি 4 বাৰ কোনো এজন বিধায়ক এ আই ডি এফৰ অন্য কোনো দলত যোৱা নাই। কংগ্ৰেছে কি সিদ্ধান্ত লয় সেইটো তেখেতসকলৰ কথা, তেখেতসকলে কৰিব। মহাজোঁটৰ মজিয়াত মহাজট লাগি থকাৰ সময়ত বিৰোধী শিবিৰ এৰি শাসকীয় বিজেপিলৈ এজনৰ পিছত আনজন বিধায়ক যাবলৈ আৰম্ভ কৰাৰ প্ৰসংগত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই দাবী কৰিলে কংগ্ৰেছৰ পৰা যোৱাসকলেই চলাই আছে চৰকাৰ। কংগ্ৰেছেতো গোটেই চৰকাৰখনেই চলাই আছে, এইটো আৰু এটা সমষ্টিত প্ৰাক্তন কংগ্ৰেছী কথা কি আছে, গোটেই চৰকাৰখনেই আমাৰ প্ৰাক্তন কংগ্ৰেছী। বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।